হেল্লো গাইজ, তো সকলোৰে খবৰ বাৰু ভাল নে? আমি আজি এনে এখন ঠাইলৈকে আহিছোঁ, এখন হৈছে আমাৰ গাঁৱলীয়া পথাৰ। আৰু পথাৰত বহুত ধুনীয়া ধুনীয়াকৈ সেউজীয়াকৈ বৰ ধুনীয়াকৈ শুৱলা হয়, বৰ ধুনীয়াকৈ বিলেঙিবোৰ ফুলি আছে। আৰু ধাননি পথাৰ, আমাৰ বানপানী কাল আহিব আৰু ধাননি পথাৰো বৰ ধুনীয়াকৈ হ'ব। এতিয়া ধাননি পথাৰ হোৱা নাই আৰু বৰ ধুনীয়াকৈ ধাননি পথাৰৰ নিচিনাকৈ এইখন শুৱলা হৈ বৰ ধুনীয়াকৈ পৰিব। আৰু আৰু এইবোৰত বানপানী কাল আহি আছে আৰু আহি পোৱা নাই। আহি পালে আপোনালোকৰ ইয়ালৈকে আহিম মই। আৰু ইয়াত বৰ ধুনীয়াকৈ ট্ৰেক্টৰ আৰু হালোৱাবোৰেৰে ভৰিব আৰু ইয়াত ধানেৰে ভৰিব আৰু মানুহ বহুত আহিব ইয়াত পেক কৰিবলৈ। এইখন বহুত ডাঙৰ পথাৰ হয়, ইয়াত বহুত বহুতকৈ বহুত একে মানুহ আহিব। ইয়াত আৰু বানপানী বুলি ইয়াক কোৱা জেগা নাই আৰু ইয়াত বৰ ধুনীয়া পুখুৰী আৰু নদী বুলি ক'ব পৰা হয়। ইয়াৰ পৰা আছে বহুত দূৰ আছে এইখন পথাৰ, বেলেগ পথাৰো নহয় ইমান দূৰ। এইখন পথাৰ যিমান দূৰ আছে আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু এয়া আমাৰ ধাননি পথাৰৰ নিচিনাকৈ বৰ ধুনীয়াকৈ বিলঙিবোৰ সেউজীয়া হৈ ফুলি আছে। আপোনাৰ এয়া আমাৰ ভাইটি আহিব আহি আছে, সি আহিব পৰা নাই। এইটো আমাৰ ভাইটি আহিছে, এইটো আমাৰ ভাইটি বৰ ধুনীয়াকৈ বিলঙিৰ মাজত আহিছে। ভাইটি খোজাব, এতিয়া ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব।